চারিটা বজাতে উঠিল আজি। পোনপ্রথমতে গেটখন খুলি লওঁ, তাৰপিছত রাস্তালৈ যাম। গেটখন খুলি লওঁ প্রথমতে। তাৰপিছত অলপ দৌৰিম। দৌৰাখিনিটো ভিডিঅ' কৰিলে ভাল নহ'ব ইমান কেমেৰাটো, কাৰণ মোবাইলেদি উঠাইছোঁ মই যিহেতু ভিডিঅ'। দুখীয়া ল'ৰাটো আমাৰ গাঁৱৰ ছিকিউৰিটি গাৰ্ড, ছিকিউৰিটি গাৰ্ড অলপ দৌড়বলে চেষ্টা করিম। এটা আমার গাঁর খেতে পথার আৰু আগলৈ যাওঁ। ভাগৰো লাগিছে, দৌৰিছোঁ। এনেতো ডিফেন্সত যাম বুলি মই কোনো ধৰণৰ ভাবা নাই, কিন্তু হ'লেও দৌৰিছোঁ আৰু। চ' বলক, হাই, মোৰ নাম পিণ্টু বৰুৱা। আজি ৰাতিপুৱা উঠিলোঁ কাৰণ ইউটিউব ভিডিঅ' বনাম বুলি ভাবিছিলোঁ। কালি কথা বতৰা পাতিছিলোঁ, চ' ভাবিলোঁ যে চবেই বনাই আছে, আমিও বনাওঁ। আমাৰ এইটো ৰাস্তা এতিয়া ইফালে গ'লে মাজবাট যাব পাৰি, মাজবাট লামাবাৰী এইফালে আমি বালিমুখলৈকে যাব পাৰিম, পাহাৰ ফালে ফুৰিব যাব পাৰি। আৰু পিছফালেদি গ'লে, ইফালেদি গ'লে আপুনি ধনশিৰিঘাট, ৰৌতা, ওদালগুৰি যাব পাৰি। Just like the street lights lit this town, like a fire in a blaze, gotta burn it down. Can't be afraid to leave this out, we got this far, don't know how. আহি থাকোঁতে ফটককে দেখিলোঁ আমাৰ পথাৰখন। এইখন যিমান দূৰ হাল নামাৰা পথাৰ দেখা পাইছে, চব আমাৰে হয়। বৰ্তমান পানীয়ে হোৱা নাই পথাৰত, এতিয়া লগাবৰ কাৰণে বৰ অসুবিধা। কিন্তু এয়া আহি আছে আমাৰ আংকুল, ৰাতিপুৱাই পুৱাই লগ পাইছোঁ। কি আংকুল, ক'ত যোৱা? গৰু বান্ধিব যায় বোলে। বহুত ৰাতিপুৱাই উঠিছে তেখেতে, বহুত কষ্ট কৰিছে। বঢ়িয়া বঢ়িয়া বঢ়িয়া। গৰু পোৱালি আংকুলৰ ৰাস্তাতে লগ পাই গ'লোঁ যিহেতু। আংকুলৰ ঘৰ ইয়াতে, বহুত দূৰত হয় গাঁৱৰ পৰা। আহিলোঁ ময়ো অলপ দূৰ। মই দৌৰা এতিয়া ফাৰ্ষ্ট কিলোমিটাৰ খুঁটা আপোনালোকক দেখাবলৈ যাই আছোঁ। ফাৰ্ষ্ট 1 কিলোমিটাৰ খুঁটাইটো, 1 কিলোমিটাৰ দৌৰিলোঁ বৰ্তমানলৈকে। আধা খোজকাঢ়িলোঁ যিহেতু, আধা দৌৰিলোঁ। ইয়াৰ পৰা ধনশিৰিঘাট 14 কিলোমিটাৰ, 1 কিলোমিটাৰ খুঁটা। বাহ, 1 কিলোমিটাৰ দৌৰিলোঁ দেই। আমাৰ ইণ্ডিয়ান আৰ্মি, ইণ্ডিয়ান আৰ্মি ৰাস্তা লগ পাই গৈছোঁ। গাঁৱৰ ভিউজ, মজা ভিউজ ৰাতিপুৱাই পুৱাই।
তো ঘুরি আহিল 2 কিলোমিটার গলো বেশি যাব নয়ল এটা আজি প্রথম তো রাতিপা আমার গাঁর ফিউজটো পাইল বন্ধু অকল আজির কারণে ইমানে ভাল লাগিলে সাবস্ক্রাইব করব শেয়ার করব লাইক।